News 18 অসম নর্থ ইষ্টৰ ফালৰ পৰা প্ৰত্যেক বছৰে প্ৰতিখন জিলাতে দুৰ্গা পূজাৰ সময়ত কিন্তু দুৰ্গা পূজাৰ বাছনি কৰা হয় আৰু বাছনিৰ শেষত দেখা গৈছে যে ফাৰ্ষ্ট আৰু ছেকেণ্ড প্ৰাইজ আৰু থাৰ্ড প্ৰাইজ দিয়া হয় প্ৰতিখন জিলাৰ পূজা মণ্ডপসমূহত যি পূজা মণ্ডপে ভাল ভালকৈ সজাই পৰাই তোলে আৰু সেই পূজা মণ্ডপক কিন্তু ফাৰ্ষ্ট প্ৰাইজ ঘোষণা কৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ দেখা গৈছে দক্ষিণ মানকাচৰ জিলাৰ হাঠিঙিমাৰি যি সাৰ্বজনীন যি দুৰ্গা পূজা আছে অসম মেঘালয়ৰ সেই অসম মেঘালয়ৰ সাৰ্বজনীন দুৰ্গা পূজাই এইবুলি ফাৰ্ষ্ট পজিশ্যন দখল কৰিছে আৰু দখল কৰাৰ পিছত দেখা গৈছে যে এনেদৰে কিন্তু নাচি বাগি নিউজ 18 অসম নৰ্থ ইষ্টৰ যি প্ৰাইজ আছে প্ৰাইজ লৈ কিন্তু নাচি বাগি এনেদৰে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে ইয়াৰ সামগ্ৰিক দৃশ্য মানে দৰে কিন্তু দেখা গৈছে নাচি বাগি প্ৰাইজ লৈ নাচি বাগি এনেদৰে ফুটি কৰা পৰিলক্ষিত হৈছে পণপতি সম্প্ৰচাৰ যোগে নিউজ 18 অসম নৰ্থ ইষ্টৰ দখল কৰিব আমি বুলি দুৰ্গা পূজা দুৰ্গা পূজা কমিটি এই বুলি প্ৰাইজ দখল কৰিছে দখল প্ৰাইজ কৰা পৰিলক্ষিত হৈছে এনেদৰে পুৰুষ মহিলা উভয়ে কিন্তু দেখা গৈছে যে ফাৰ্ষ্ট প্ৰাইজ লৈ এনেদৰে কিন্তু নাচি বাগি আনন্দ ফূৰ্তি কৰা পৰিলক্ষিত হৈছে এয়া হৈছে দক্ষিণ শৰ্মা মানকাচৰ জিলাৰ অসম মেঘালয় দুৰ্গা পূজা মণ্ডপৰ দৃশ্য মই কথা পাতিবলৈ যত্ন কৰিম যিহেতু পূজা মণ্ডপৰ বিষয়ববীয়া আছে কি ক'ব কেনেকুৱা অনুভৱ আপোনালোকে এইবাৰ ফাৰ্ষ্ট প্ৰাইজ আমি এইবাৰ পোনপ্ৰথমবাৰৰ কাৰণে পূজা পাতিছোঁ আমাৰ দুৰ্গা পূজা পাতিছোঁ খুবেই আনন্দিত হৈছোঁ নিউজ 18ক মই ধন্যবাদ অশেষ ধন্যবাদ জনাইছোঁ যে আমাক এই ফাৰ্ষ্ট প্ৰাইজটো দিয়াৰ কাৰণে মই অশেষ ধন্যবাদ জনাইছোঁ আমাৰ যিসকল আমাৰ গাঁওবাসী আছে চবেই আহিছে আৰু ফাংচনটো আজি মই এনেকুৱা লাগি আছে দুৰ্গা পূজা আকৌ এবাৰ আজিৰ পৰা ষ্টাৰ্ট হৈছে এনেকুৱা লাগি আছে এই প্ৰাইজটো পাই খুবেই আনন্দিত হৈছোঁ মই অসমবাসীক মই ক'ম যে পূজাখন মই আমি যে ভালভাৱে পাতিব পাৰিছোঁ তাৰ কাৰণে সকলো জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে আহিছে তাৰ কাৰণে চবকে ধন্যবাদ জনাইছোঁ মই আৰু আছে কথা পাতিম কি ক'ব প্ৰথম মই ফাৰ্ষ্ট প্ৰাইজ দখল মানে কি আমাৰ গাঁৱৰ যিবিলাক ল'ৰা মানে ভাই মানে ককাই আছে বহুত মানে পৰিশ্ৰম কৰিছে এইকাৰণে মানে ফাৰ্ষ্ট মানে প্ৰাইজ দখল কৰিব সক্ষম হৈছোঁ আৰু কি ক'ম মানে উল্লাস মানে এনেকুৱা উল্লাস লাগি আছে যেনেকুৱা দশমী মানে যেনেকুৱা বিসৰ্জন দিয়াৰ টাইমত যেনেকুৱা উল্লাস মানে ফূৰ্তি এনেকুৱা লাগি আছে আজি মানে কি ক'ম হয় নিশ্চিতকৈ ক'ব লাগিব এনেদৰে দেখা গৈছে দক্ষিণ মানকাচৰ জিলাৰ যি সাতসংগ যি পূজা কমিটি আছে পূজা কমিটিয়ে কিন্তু দশমীৰ দিনা যেনেকৈ আনন্দ উল্লাস কৰে ঠিক তেনেকৈয়ে কিন্তু নিউজ 18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা প্ৰাইজ দখল কৰাৰ পিছত এনেদৰে আনন্দ উৎফুল্লিত হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে নিউজ 18 অসম নৰ্থ ইষ্টক ধন্যবাদ জ্ঞাপন কৰিছে সাতসংগ পূজা কমিটিয়ে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ